নমস্কাৰ মই ৰাকেশ দাস আজিৰ এই ভিডিঅ'টো কেৱল মহিলাসকলৰ বাবে যিসকল মহিলাই একেবাৰে সভা সমিতিত কথা ক'ব নাজানে বা কথা কেনেকৈ আৰম্ভণি কৰিব কেনেকৈ সম্বোধন কৰিব কেনেকৈ সমাপ্তি কৰিব কেনেকৈ নিজৰ স্পীচ ৰাখিব একেবাৰে নাজানে বা ভয় কৰি থাকে মই তেখেতসকলক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই সহায় কৰিব বিচাৰিছোঁ আজিৰ এই ভিডিঅ'টো বনোৱাৰ কাৰণ হ'ল মোৰ ভিডিঅ'বোৰত ইউটিউবৰ ভিডিঅ'বোৰত দুই এজন বাইদেৱে মোৰ কমেণ্ট কৰিছে যে মই একেবাৰে সভা সমিতিত কথা কব নোৱাৰো আপুনি অলপ সহায় কৰিব লাগে মই স্ক্ৰীণত শ্বেয়াৰ কৰি দিছো বা অহা কালি কোনোবা মোৰ ক'ৰবাত সভা আছে এই সভাৰ ওপৰত মোক এটা ভিডিঅ' বনাই পেলাই মোক সহায় কৰিব এনেকুৱা ধৰণৰ কমেণ্টবোৰ কৰে মই তেখেতসকলক সহায় কৰাৰ উপৰিও যিসকল বাইদেউ ফাৰ্ষ্ট টাইমৰ কাৰণে সভা সমিতিত কথা কব বিচাৰে আগতে কেতিয়াও কথা কোৱাৰ অভ্যাস নাই মই তেখেতসকলকো আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই সহায় কৰিব বিচাৰিছো মই ধৰি ললো আপুনি কোনোবা সামাজিক অনুষ্ঠানৰ লগত জড়িত এগৰাকী মহিলা অথবা কোনোবা ৰাজনৈতিক সংগঠনৰ লগত ৰিলেটেড আছে অথবা কোনোবা মাতৃ গোটৰ লগত ৰিলেটেড আছে অংগনবাড়ীৰ সহায় সহায়িকা বা কৰ্মী হিচাপে আপুনি কাম কৰি আছে বা সামাজিক কামৰ লগত আপুনি ৰিলেটেড হৈ আছে তেতিয়া সমাজৰ লগত যেতিয়া আপুনি জড়িত হ'ব তেতিয়া সভা সমিতিত আপুনি ডেফিনেটলি কথা ক'ব লাগিব আৰু যেতিয়া আপুনি কথা ক'ব পাৰিব তেতিয়াহ'লে আপোনাৰ সদায় আগস্থান থাকিব সমাজত আৰু যদি আপুনি ভাবে যে মই নোৱাৰোঁ মইতো সমাজত কথা ক'ব নোৱাৰোঁ মইতো ভাষণ দিব নোৱাৰোঁ তেতিয়াহ'লে সেই সমাজ ব্যৱস্থা আপোনাক সদায় পিছফালে আপোনাক বহুৱাই ৰাখিব আপোনাক সদায় ব্যৱহাৰ কৰিব ই হয় আপোনাৰ ৰাজনৈতিক পৰিৱেশতো আমাৰ যিখিনি মোৰ অভিজ্ঞতা আছে যদি আপুনি এক্সপেৰিয়েঞ্চ নাই আপুনি একেবাৰে কথা ক'ব নোৱাৰে আপুনি সদায় শেষত বহিব লাগিব আৰু আপোনাক এছামে ব্যৱহাৰ কৰিব যিসকল চতুৰ যিসকল সভা সমিতিত কথা পাতিব পাৰে তেখেতসকলে সদায় আপোনাক ব্যৱহাৰ কৰিব আৰু আপুনি যদি ভাবিছে মই যদি ব্যৱহাৰ হ'ম তেতিয়াহ'লে আপুনি কথা নক'লেও হ'ব আৰু যদি ভাবিছে আপোনাৰ সপোনবোৰ বাস্তৱ হ'ব লাগে আপুনি আগুৱাই যাব লাগে তেতিয়াহ'লে আপুনি কথা ক'ব লাগিব এতিয়া আহোঁ কথা আপুনি কেনেকৈ ক'ব যেতিয়া এখন সভা সমিতিত আপুনি যাব তেতিয়া প্ৰথমতে লক্ষ্য কৰিব যিকোনো সভা সমিতিৰ এগৰাকী পৰিচালনা মানে সভাপতি এগৰাকী পৰিচালনা কৰে সেই সভাপতিগৰাকীক সম্বোধন কৰিব আৰু ধৰক বিভিন্ন প্ৰান্তৰ পৰা আই মাতৃসকল আহিল তেখেতসকলেও সম্বোধন কৰিব লাগে যে মঞ্চত মানে প্ৰথমে সভাপতিগৰাকীক আপুনি সম্বোধন কৰি ল'লে তাৰপিছত কেনেকে কৰিব মই এইখিনি কৈ দিওঁ আপোনাক যে আজিৰ এই সভাৰ সন্মানীয় সভাপতি আহ মহোদয়া বা সন্মানীয়া সভাপতি মহোদয়া মঞ্চত আসন অলংকৃত কৰা বা মঞ্চত আসন গ্ৰহণ কৰা বিভিন্ন প্ৰান্তৰ পৰা আমাৰ আহ বিশিষ্ট অতিথি মাননীয়া অমুক বাইদেউ এনেকুৱা ধৰণৰ কথাবোৰ আপুনি সম্বোধন কৰি ল'ব আৰু মোৰ সন্মুখত বহি থকা বিভিন্ন প্ৰান্তৰ পৰা অহা মোৰ আই মাতৃসকল বা শ্ৰদ্ধাৰ আই মাতৃসকল মই সকলোকে মোৰ শ্ৰদ্ধা মোৰ সেৱা আগবঢ়াইছোঁ বা শুভেচ্ছা আন্তৰিক শুভেচ্ছা আগবঢ়াইছোঁ আপুনি যেনেকুৱা ধৰণৰ ক'ব বিচাৰে বিভিন্ন শব্দৰে আপুনি আপোনাৰ কথাবোৰ প্ৰকাশ কৰিব পাৰে মই আই মাতৃসকলক এইখিনিত এটা কথা কৈ লওঁ এটা ৰিচাৰ্চৰ মতে ফিফটি ফাইভ পাৰ্চেণ্ট আপুনি সভা সমিতি যেতিয়া কথা ক'ব আপোনাৰ বডি লেংগুৱেজৰ ওপৰত আপোনাৰ ভাষণ ডিপেণ্ড কৰিব আপোনাৰ যি শাৰীৰিক ভংগীমা ফিফটি ফাইভ পাৰ্চেণ্ট ইয়াৰ ওপৰত ডিপেণ্ড কৰিব আৰু থাৰ্টি এইট পাৰ্চেণ্ট ভাষণ ডিপেণ্ড কৰিব আপোনাৰ যিবোৰ আপুনি যি কথা কোৱাৰ সুৰ আছে সেই কথা কোৱাৰ সুৰৰ ওপৰত আৰু ছেভেন পাৰ্চেণ্ট ভাষণ ডিপেণ্ড কৰিব আপোনাৰ কথা কোৱাৰ যিবোৰ শব্দ আছে ব্যৱহাৰ কৰিব সেই শব্দবোৰৰ ওপৰত ডিপেণ্ড কৰিব ত' এই তিনিওটা বিষয় আপুনি আহ আপুনি ধৰক বিষয়টোৰ ওপৰত গুৰুত্ব দি পেলাই আপুনি ভাষণ প্ৰদান কৰিব আৰু এটাই কথা যে আপুনি কথা কওঁতে ভয় নকৰিব যদি আপুনি ভাবে যে মনৰ পৰা মোৰতো ভয় লাগি আছে মোক ৰাইজে হাঁহিব নেকি কোনোবা আই মাতৃয়ে মোক চাই পেলাই হাঁহি আছে নেকি এনেকুৱা ধৰণৰ দুৰ্বল কৰা যদি কথাবোৰ মনৰ মাজত আহি থাকে আপুনি তেতিয়াও কেতিয়াও ভাষণ দিব নোৱাৰিব সেইকাৰণে মই যিখিনি পাৰোঁ আপোনাক হেল্প কৰিবলৈ চেষ্টা কৰিব আৰু মোৰ ইউটিউবৰ যি চেনেল আছে তাতে মই ভাষণৰ ওপৰত কাম কৰি আছোঁ আপোনালোকৰ যথেষ্ট পৰিমাণে মই আশীৰ্বাদ পাইছোঁ সেই যদি আপুনি তাতে কিবা নাজানে তেতিয়া আপুনি ফ'ল' কৰিব পাৰিব আৰু যদি কিবা ক'বলগীয়া থাকে আপুনি মোক ফোনযোগে অথবা কমেণ্টত আপুনি জনাব মই যিখিনি পাৰোঁ আপোনাক এতিয়াৰ পৰা আপুনি যেতিয়াই সভা সমিতিত যাব এটাই কাম কৰিব যে আপুনি কথা কবলৈ যত্ন কৰিব কথা কবলৈ যত্ন কৰিলে আপোনাক সদায় আগস্থান দিব আৰু আপুনি যিটো বিষয়ৰ ওপৰত কম বুলি ভাবে আগদিনা আপুনি কি কৰিব সেই বিষয়টো অলপ লিখি ল'ব বিশেষ একো ক'ব ক'বলগীয়া নাথাকে সম্বোধনটো ভালকে কৰিব আৰু শ্বৰ্টকে ক'বলৈ চেষ্টা কৰিব আপুনি যদি ভাবে দীঘলীয়াকে মই ভাষণ দিলে ৰাইজে ভাল পাব এইটো মিছা কথা ৰাইজে বোৰ পায় শ্বৰ্টকে ক'ব ইম্পৰ্টেণ্ট কথাখিনি কব কেনেকে ক'ব লাগে মই অলৰেডি ক'লো সম্বোধনটো কৰিব সম্বোধন কৰি পেলাই আপোনাৰ মনৰ কথাখিনি আপুনি প্ৰকাশ কৰিব আৰু এনেকৈ যদি আপুনি প্ৰকাশ কৰে মই ভাবোঁ আপুনি যিকোনো সভা সমিতিত ধুনীয়াকে আপোনাৰ কথাবোৰ প্ৰকাশ কৰিব পাৰিব ধন্যবাদ